এখন টাটা পাঞ্চ 2023 পলিথিনে চেঞ্জ হোৱা নাই অৰ্থাৎ মামৰে ধৰিব দৰৰ কথা গাড়ী কিন্তু সেকেন্ড হ্যান্ড মাৰ্কেটত আহি গ'ল সানৰুফ থকা কোম্পানী ফিটেড ইমান ডাঙৰ এলচিডি স্ক্ৰিন আছে ষ্টিং মোড আছে চাওক আপোনালোকে কিয়া হল 2022 22 টপ মডেল গাড়ী মেনুৱেল টপ মডেল আধা দাম নতুনৰ আধা দাম স্টার্ট দি দিলো এক নাম্বার গিয়ারত দিলো একদম স্মুথ চাওক আপোনালোকে এক আঙুলিৰে মই স্ট্ৰিং কটোৱাই আছো এ চাওক আপোনালোকে এক আঙুলি যদি বাস একদম আৰাম আছে গাড়ী তো জিপ হয় গতিকে বাবলুদাৰ আপুনি বেছিভাগ গাড়ী 19 20 21 22 মডেলৰ বা 2 মাহ 1 মাহ পুৰণি গাড়ী বেছি কি উঠায় আপুনি চাওক আগৰ কনসেপ্টটো মানুহৰ বেলেগ আছিল যে সেকেন্ড হ্যান্ড বুলি ক'লে ধৰি লওক 12 13 14 চনৰ গাড়ী বা তাতকৈ পুৰণি গাড়ীবিলাক মানুহে আধা দামত বা আধাতকৈও কম দামত কিনি লৈ যায় কিন্তু আজিকালি সেই কনসেপ্টটো মানুহ চেঞ্জ হৈছে যে মানুহে এইটো ভাবে যেন গাড়ী এখন কিনো এখন নতুন দামতকে 2 লাখ টকা কমত যদি আমি এখন প্ৰায় নতুন গাড়ী পাই আছো মাত্ৰ 1000 2000 5000 10000 কিলোমিটাৰ ৰানিং গাড়ী এখন পাই আছো আলটিমেটলি কাস্টমাৰজনে সেই নতুন গাড়ীখন লোৱাটো বেছি প্ৰিফাৰ কৰে কাৰণ নতুন গাড়ীখন লোৱা আপোনাৰ 10000 বা 5000 ৰানিঙৰ গাড়ীখন লোৱা আৰু আপোনাৰ নতুন গাড়ীখন লোৱা সেম একেই হয় দৰ্শকসকল মই আজি এনে এটা ডিলাৰ দেখুৱাম যি ডিলাৰত আপোনালোকে 22 23 মডেলৰ গাড়ী বেছি দেখা পাব 21 22 23 মডেলৰ গাড়ী বেছি দেখা পাব গতিকে মই স্বত্বাধিকাৰীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিম কেমেৰাত আহিব তেও কিন্তু তাৰ আগতে স্বত্বাধিকাৰী দাদাগৰাকীয়ে মোৰ লগতে বহি আছে মই সুধিম দাদা গাড়ী মোৰ প্ৰাইচ কিয় কম ৰাখে আপুনি গাড়ী চাওক লাভটো খাব পাৰে বেছি চাওক নহয় কথা এটা আছে বিজনেছ এটা পলিচি আছে লো প্ৰফিট হাই সেল সেই গতিকে মই হেতুৱে ফলো কৰো যে ধৰি লওক লো প্ৰফিট কৰিম সেলটো বঢ়াম সেলটো বেছি কৰিম যে কাস্টমাৰ হওক বা গ্ৰাহকসকলে যিসকল গ্ৰাহকে যিমান গ্ৰাহকলে মই গাড়ী মানে ডেলিভাৰী কৰিব পাৰিম তিমানে মোৰ ধৰি লওক ডিলাৰখনৰ কাৰণেও ভাল প্লাস ধৰি লওক ভাল এখন গাড়ী যদি যিমান পাৰো বেছি গ্ৰাহকলৈ দিব পাৰো গ্ৰাহকবোৰো সন্তুষ্ট হ'ব কাৰণ মই যদি গাড়ী এখন বেচিলেতো নহ'ব গাড়ীখনৰ লগত সাৰ্ভিস প্লাস গাড়ী কন্ডিশন গোটেইখিনি চাই পেলাই ভাল গাড়ী যিমান পাৰো যিমানকে পাৰিছো লো প্ৰফিটত গাড়ীবিলাক প্ৰভাইড কৰি আছো এটোৱে মানে মোৰ মেইন টাৰ্গেট নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাইছে খবৰ ইত্যাদি বেছি দেৰি নকৰো ডিভি প্ৰিমিয়াম কাৰ ডাইৰেক্ট এড্ৰেছ দি আছো এ কেমেৰা ঘূৰাই দিম ঘূৰাই পেলাই দেখুৱাই আছো এ মেট্ৰ' হস্পিটাল আপোনালোকে দেখিছে আপোনালোকে যদি নগৰ ঢিং গেটৰ যি অভাৰব্ৰিজ আছে সেই অভাৰব্ৰিজ পাৰ হৈ মেট্ৰ' হস্পিটাল অভিমুখে আহে অৰ্থাৎ মৈৰাবাৰী অভিমুখে আহে তেতিয়াহ'লে মেট্ৰ' হস্পিটাল নাপাওঁতে আপোনাৰ হাতৰ সোঁহাতে দেখা পাব ডিভি প্ৰিমিয়াম কাৰ এড্ৰেছ মই দি দিছোঁ নগাঁৱৰ আচলতে মেট্ৰ' হস্পিটালৰ কাষত গতিকে স্বত্বাধিকাৰী দাদাগৰাকীকতো ইতিমধ্যে কেমেৰাৰ সন্মুখত আনিছোঁ এইগৰাকী স্বত্বাধিকাৰী দাদা আপোনাৰ শুভ নাম জনাব মোৰ নামটো মিষ্টাৰ সুশত কুমাৰ নাথ আৰু ক'লে বাবলু বুলিয়ে মাতে আৰু বাবলু বুলি মাতে বাবলু বুলিয়ে জানে চবে একদম কম বাজেটত কিমান টকাত গাড়ী বৰ্তমান এতিয়া কম বাজেটত চাবলৈ গ'লে 190 মানত এটা আছে গাড়ী আচ্ছা আপোনাৰ ইয়ন 2015 মডেল আপোনাৰ স্পৰ্টছ টপ মডেলটো আচ্ছা টপ মডেল ঠিক আছে আমি ইতিমধ্যে জিপৰ পৰা আৰম্ভ কৰোঁ যিটো আমি চলাই আহিছিলোঁ জিপ কিমান চনৰ দাদা জিপটো 2019 মডেল হয় 19ৰ জিপ চলাইছিলোঁ 19ৰ জিপ ডিজেল নে পেট্ৰল এখন ডিজেল ভেৰিয়েণ্ট হয় আচ্ছা প্লাছ এখন আপোনাৰ লিমিটেড টপ মডেল 19ৰ যোনখন টপ মডেল জিপ কম্পাছ আছিলে এখন হয় আপোনাৰ আমি ভিতৰ চৰটো দেখুৱাইছোঁ যিহেতু চলাই আহিছোঁ আপোনালোকে দেখিছে গতিকে আমি বেক চাইড দেখুৱাইছোঁ এনেধৰণে পাব দাদা নতুন দাম কিমান আছিলে ইয়াত এখন মোটামুটি নতুন 27 লাখ টকা 28 লাখ 27 28ৰ ভিতৰত 28 28ৰ ভিতৰত আছিলে লাখ গতিকে আপোনাৰ ইয়াত কিমান দাম আছে মই ইয়াত একদম কম দামত দি আছোঁ এখন গাড়ী মই দাম ৰাখিছোঁ আধা দাম নতুনৰ আধা দাম মাত্ৰ 13.5 লাখ টকা মাত্ৰ 13.5 লাখ টকা ৰাখিছে হয় নতুনৰ আধা দামত আপোনালোকে পাব গতিকে এনেকুৱা কণ্ডিশ্যন হৈ আছে যে নতুন কিনিলে যি ফিলিংছ পাব সেকেন্ড হ্যান্ড কিনি চলালেও মানে নতুনৰ দৰে পাব ন হয় এনেকুৱা কণ্ডিশ্যন আপুনি কৰি ৰাখিছে হয় ঠিক আছে নেক্সট আমি এয়া দেখুৱাম হয় আপোনাৰ এখন ব্ৰেজা হয় 17ৰ ব্ৰেজা হয় এখন ডিজেল ভেৰিয়েণ্ট আচ্ছা ডিজেল
ভেৰিয়েণ্ট না ডিজেল ভেৰিয়েণ্টৰ ব্ৰেজা হয় মাইলেজ আপোনাৰ বহুত ভাল পাব টিপটপ আছে গাড়ী একদম ধুনীয়া টিপটপ আছে পুৰা সিল ইঞ্জিন আছে সিল ইঞ্জিন মাৰ খোৱাটো নহয় ন মাৰ খোৱা নহয় মানে এক্সিডেন্টাল নহয় হয় এক্সিডেন্টাল একেবাৰে নহয় মানে যিসমূহ গাড়ী দেখুৱাম সব গাড়ীত কোনো ধৰণৰ বিসংগতিটো নোলায় হয় একো নোলায় গাড়ী কিনাৰ পিছতো কোনো বিসংগতি নাই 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 তেনেকুৱাটো একো পুৰা জেনুইন থাকিব একদম জেনুইন আচ্ছা ইয়াৰ প্ৰাইচ কিমান দাদা ইয়াৰ প্ৰাইচ আপোনাৰ দাম বেছিও ৰখা নাই একদম মই আপোনাৰ যিখিনি দাম কৈ দিম মোটামুটি ফাইনেল বুলি ধৰি ল'ব হা এখন মই আপোনাৰ 590 দি দিম 590 নতুন কিমান পৰে নতুনটো আপোনাৰ 10 লাখ মানৰ পৰে আচ্ছা আচ্ছা ঠিক আছে নেক্সট এয়া দেখম হেৰিয়াৰ টাটা হেৰিয়াৰ নতুন বহুত দাম পৰে হয় নতুন আপোনাৰ 22 লাখ টকা পৰে এখন আচ্ছা আপোনাৰ XT প্লাছ পেনাৰমিক সানৰুফ আছে এখনত পেনাৰমিক সানৰুফ থকা টাটা হেৰিয়াৰ দেখুৱাই আছো গতিকে নতুন প্ৰায় 22 লাখ টকা পৰে 22 লাখ টকা পৰে গতিকে সেকেন্ড হ্যান্ড কিমান দামত আহিব কিমান চনৰ দাদা এখন আপোনাৰ 2021 ৰ লাষ্টৰ 2021 ৰ লাষ্টৰ ভিডিঅ'ৰ আৰম্ভণিতে কৈছিলো যে একদম টপ মডেলৰ গাড়ী ইয়াতে আছে 22 21 আৰু 23 মডেলৰ গাড়ীও ইয়াতে আছে আৰু 4.0 AC হিটাৰ পাৱাৰ ষ্টিং LCD স্ক্ৰিন সব কিমান ডাঙৰ একদম কোম্পানী ফিটেড আছে সব ৰানিং আছে ন সব ৰানিং আছে আপোনাৰ পেনাৰমিক সানৰুফ আছে আচ্ছা সিল ইঞ্জিন মাৰ খোৱাটো নহয় ন একেবাৰে নহয় একো বিসংগতিটো নাই 1% নাই আচ্ছা পুশ বটন ষ্টাৰ্ট আছে দাদা প্ৰাইচ কিমান লগাইছে এখন আপোনাৰ একদম ফিক্স মই আপোনাক এখন দি দিম 16 লাখত দি দিম 16 লাখত হয় মানে নতুন দামৰ আধা দামতে এৰি দি আছে মোটামুটি এখন আপোনাৰ প্ৰায় 6-7 লাখ টকা কমত দি আছে আচ্ছা 6-7 লাখ টকা কমত দি আছে মাত্ৰ 21 ৰ লাষ্টৰ 21 ৰ গাড়ী 22-23 মাত্ৰ এটা বছৰ মাজত গৈছে 23 চলিয়ে আছে এটা বছৰ মাজত যোৱাৰ কাৰণে 7 লাখ টকা কমি গ'ল গাড়ীৰ দাম টাটা হেৰিয়াৰ চাওক আপোনালোকে নতুন কিন্তু এতিয়াও যদি আপুনি ল'ব যায় 22-23 লাখ টকা পৰিব গতিকে নতুনে হৈ আছে গাড়ী পুৰণা নহয় ঠিক আছে নেক্সট আমি বলেৰো দেখুৱাম দাদা বলেৰো কিমান চনৰ এখন আপোনাৰ 21 ৰ বলেৰো 21 ৰ বলেৰো না এখন আপোনাৰ 21 ৰ বলেৰো আচ্ছা এখন আপোনাৰ ৰানিং আপোনাৰ 57000 মান 6000 মান ৰানিং হৈছে আচ্ছা গাড়ী ফুল গাড়ী অৰিজিনাল পেইণ্টত আছে পুৰা টিপটপ আছে টিপটপ ইয়াৰ কম্পিউটাৰে পুৰা কাম কৰে যেটো এলেক্সা এখন টপ মডেল হয় না এখন টপ মডেল হয় এখন আপোনাৰ ফুল গাড়ী অৰিজিনাল পেইণ্টত আছে আচ্ছা আৰু এখন গাড়ী মই দাম ৰাখিছো 890 না আৰু নেগোচিয়েবল হ'ব অলপ হৈ যাব দিয়ক অলপ হৈ যাব ঠিক আছে আমি এয়া দেখুৱাম দাদা বলেৰো এখন আপোনাৰ 2017 ৰ বলেৰো BS4 আচ্ছা আৰু এখন BS6 আছে BS4 মডেল হয় এখন আপোনাৰ ৰানিং 71000 কিলোমিটাৰ ৰানিং হৈছে BS4 ৰ হয় টিপটপ আছে গাড়ী না টিপটপ আছে টায়াৰৰ গ্ৰিপ পুৰা আছে দাদা প্ৰাইচ কিমান লগাইছে এখন আপোনাৰ 6.5 লাখ টকা 6.5 লাখ আৰু নেগোচিয়েবল তো হ'ব অলপ হৈ যাব ন ঠিক আছে নেক্সট এইখন দেখম কোনটা এখন আপোনাৰ Hyundai Accent এখন আপোনাৰ 2018 চনৰ Accent হয় আপোনাৰ এখন নেভি অফিচাৰ এজনৰ গাড়ী হয় ফুল গাড়ী অৰিজিনাল পেইণ্টত আছে আৰু এখন গাড়ী মই আপোনাৰ 460 দি দিম পুৰা টিপটপ আছে না টিপটপ আছে 4 পাৱাৰ উইন্ডো মিউজিক সিস্টেম AC হিটাৰ সব কোম্পানী ফিটেড যিবিলাক ফেসিলিটি সব ৰানিংত আছে আৰু নেগোচিয়েবল হ'ব না অলপ হৈ যাব ফাইনান্সত নিবলৈ ডাউন পেমেন্ট কিমান দিব লাগে 1.5 লাখ মান টকা দিলে হৈ যাব 1.5 লাখ টকা ঠিক আছে নেক্সট কিয়া দেখম কিয়া মার্কেটত বহুত প্রভাব পেলাই আছে কিয়া হলো 2022 22 টপ মডেল গাড়ী ম্যানুয়াল টপ মডেল HTX আৰু এখন আপোনাৰ ৰানিং হৈছে 13000 কিলোমিটাৰ মানে 22 ৰ লাষ্টৰ প্ৰায় 23 ৰ গাড়ীৰ ভিতৰ পৰা চালে আপোনালোকে আচৰিত হ'ব পলিথিনে আতৰা নাই এ চাওক প্ৰত্যেকটো সিটত পলিথিন লগোৱা আছে এয়া চাওক আপোনালোকে পলিথিন লগোৱা আছে অৰ্থাৎ যেনেকে নতুন আসলে শোৰুমৰ পৰা ঘৰত ওলাই আনিলে মানুহেটো অলপ দিন পেলাই চলাই আসলে এক বছৰ চলাই পেলাই পলিথিনটো চেঞ্জ কৰে কিন্তু পলিথিনে চেঞ্জ হোৱা নাই অৰ্থাৎ মামৰে ধৰিব দৰৰ কথা গাড়ী কিন্তু সেকেন্ড হ্যান্ড মার্কেটত আহি গ'ল সানৰুফ থকা কোম্পানী ফিটেড ইমান ডাঙৰ LCD স্ক্ৰিন আছে ষ্টিং মোড আছে চাওক আপোনালোকে লগতে 4 পাৱাৰ উইন্ডো AC হিটাৰ সব ৰানিং আছে ন সব ৰানিং আছে গাড়ী নন স্ক্ৰেচ আচ্ছা নন স্ক্ৰেচ গ্যাৰান্টি মানে কোনো গাড়ী স্ক্ৰেচ নাই ওয়াৰেন্টি তো আছে ওয়াৰেন্টি এখন কোম্পানী ওয়াৰেন্টি আছে গোটেই আৰু বাকি সমূহ গাড়ীটো তো ওয়াৰেন্টি গ্যাৰান্টি আছে সব গ্যাৰান্টি আছে প্ৰাইস কিমান লগাইছে দাদা এখন আপোনাৰ আস্কিং টু 13,50,000 টকা হয় মোটামুটি মই এখন 13 লাখ টকা দি দিম 13 লাখ টকা দি দিব না ঠিক আছে নেক্সট এয়া দেখম এখন আপোনাৰ Hyundai Verna আচ্ছা 2018 মডেল নতুন কিমান দাম এয়া নতুন আপোনাৰ 14 লাখ মান আহে আচ্ছা Hyundai কি আছিল Hyundai Verna SX অপচনেল আচ্ছা টাচ স্ক্ৰিন আছে সানৰুফ আছে ভেন্টিলেটেড সিট আছে ডায়মণ্ড গাৰ্ড এলয়
ডায়মণ্ড কাট এলয় আছে এয়াৰ বেগছ আছে গোটেইখিনি গোটেইফালে। আচ্ছা দাদা প্ৰাইচ কিমান লগাইছে? এখন প্ৰাইচ একদম দিয়া দামটোৱে কৈ দিছোঁ। এইটো আপোনাৰ এইখন গাড়ীত আৰু বাৰ্গেনিং নহ'ব, 690 দি দিম। 6,90,000 6,90,000 ভাড়া আধা দামত দি আছোঁ চব গাড়ী। আধা দামত চব গাড়ী আধা দাম। এইখন গাড়ী আপোনাৰ 14 লাখ টকা, মই 7 লাখ টকাও লোৱা নাই, মাত্ৰ 6,90,000 টকাত মই দি দিম গাড়ী। আচ্ছা ঠিক আছে। নেক্সট আমি এখন দেখুৱাম দাদা। এইখন আপোনাৰ i20 18ৰে গাড়ী এখনো। ঠিক আছে, এখনো টপ মডেল, আস্থা মডেল হয়। ঠিক আছে, এইখন গাড়ী আপোনাৰ ফুল গাড়ী অৰিজিনেল পেইণ্টত আছে। গাড়ী আপোনাৰ AC হিটাৰ মিউজিক চিষ্টেম চব আছে, বেক কেমেৰা কোম্পানী ডিছপ্লে গোটেইখিনি আছে। এইখনো মই কম দামত দি আছোঁ। এইখন মই দি আছোঁ একদম দিয়া দামটো কৈ দিছোঁ আপোনাক 580 দি দিম। এখন 580 আৰু নেগোচিয়েবলটো হ'ব 580 এখন একদম লাষ্ট দামটো কৈ দিছোঁ 580। নতুন কিমান? এখন আপোনাৰ নতুনটো 12 লাখ 11 লাখ মান আহে। 11 লাখ ঠিক আছে। আমি চুইফ্ট দেখুৱাম। চুইফ্ট বৰ্তমান মাৰ্কেটত কিমান আছে নতুন দাম? এখন আপোনাৰ চুইফ্ট নতুনৰ দাম মোটামুটি 8.5 লাখ টকা আহে। এইটো কি মডেল? 22ৰ মডেল হয়, 2022। চুইফ্ট কি মডেল? এইটো VXI মডেল হয়। VXI হয়। 23,000 কিলোমিটাৰ চলিছে। আচ্ছা, ফুল গাড়ী অৰিজিনেল পেইণ্টত আছে, কোনো টাচ আপ নাই, ৰিপেইণ্ট নাই। গাড়ী এবাৰ চাই লওক, একদম ধুনীয়া কণ্ডিশ্যনৰ গাড়ী। টিপটপ আছে না গাড়ী? একদম টিপটপ আছে। প্ৰাইচ কিমান ৰাখিছে? এখন মই একদম দিয়া দামটো কৈ দিছোঁ আৰু নতুনৰ দামতকৈ 2 লাখ টকা কম, 6.5 লাখত দিব। 6.5 লাখত দি আছে ন? 6.5 লাখত দিব। আচ্ছা ঠিক আছে। 2 লাখ কিন্তু চলা, 2 লাখ টকা কমি গ'ল, কিন্তু 2 লাখ টকাৰ কিন্তু গাড়ী চলা নাই। 2 লাখ টকাৰ গাড়ী কিন্তু 23,000 কিলোমিটাৰ চলিছে। আচ্ছা ঠিক আছে। নেক্সট এইখন দেখুৱাম। এইখন আপোনাৰ ডাষ্টাৰ হয়, ধুনীয়া কালাৰৰ ডাষ্টাৰ। ডাষ্টাৰ অৰেঞ্জ কালাৰ ডাষ্টাৰ হয়। এইখন আপোনাৰ 17ৰ মডেলৰ ডাষ্টাৰ হয়। ঠিক আছে, 17 মডেলৰ ডাষ্টাৰ হয়। 4 পাৱাৰ উইণ্ডো আছে, AC হিটাৰ মিউজিক চিষ্টেম গোটেইখিনি আছে। আচ্ছা, আৰু এইখন গাড়ী আপোনাৰ ইণ্টেৰিয়ৰটো এবাৰ চাই লওক, বিৰাট ধুনীয়া। টায়াৰ 4টা নতুনেই হয়। আৰু এইখন গাড়ী মই নতুন দামটো আপোনাৰ 12 লাখৰ ওপৰত আহে। মই এখন আপোনাক একদম এনেকুৱা এটা দামত দিম, সেই দামটো মানে আপুনি শুনি পেলাই আচৰিত হ'ব। 4,90,000। 4,90,000 টকাত চাওক আপোনালোকে। নতুন দাম 12 লাখ টকা পৰে, 4,90,000 টকাত ডাষ্টাৰ পাই আছে 17 চনৰ ডাষ্টাৰ 4,90,000 টকা। 4,90,000 টকা চাওক আপোনালোকে 17। ঠিক আছে, নেক্সট দেখুৱাম। আৰু এখন গাড়ী আছে, এয়া এখন WRV হোণ্ডাৰ 17 চনৰ। এইখনো 17 চনৰ 7 চিটাৰ গাড়ী, টপ মডেল গাড়ী। নতুন দাম আপোনাৰ 14 লাখ টকা আহে। 14 লাখ টকা নতুন দাম। ফুল গাড়ী অৰিজিনেল পেইণ্টত আছে, ক'তো ৰিপেইণ্টো নাই, স্ক্ৰেচো নাই গাড়ী। গাড়ী এবাৰ চাই লওক, ইণ্টেৰিয়ৰটো এবাৰ চাই লওক। ৰুফ AC আছে, লেডাৰ চিট আছে, পুৰা টিপটপ আছে না? টিপটপ। ডায়মণ্ড কাট এলয় আছে। এখন দাম মই আপোনাক দি আছোঁ, এইখনো মই আধা দামত দি আছোঁ। 14 লাখৰ আধা 7 লাখ, কিন্তু মই 7 লাখো নলওঁ। এখন মই দি আছোঁ মাত্ৰ 680। 14 লাখৰ আধা 7 লাখ হয়, নতুন দামৰ আধা। কিন্তু আধা দামো ৰখা নাই, 6,80,000 ৰাখি আছে। কিমান চনৰ আছিলে? এখন আপোনাৰ 17ৰ গাড়ী হয়, 2017ৰ গাড়ী। 17ৰ গাড়ী, কিন্তু আধাতকৈ আৰু দাম কমি গ'ল, ইমান কম দামত দি আছে। ঠিক আছে, নেক্সট এয়া হোণ্ডাৰ গাড়ী i20 Active। এইখন আপোনাৰ 2018 মডেল। এইখনো আপোনাৰ মোটামুটি 10 লাখৰ ওপৰত আহে গাড়ী, টপ মডেলৰ গাড়ী হয়। এইখন মই আপোনাৰ ছেম তেনেকুৱাই আধা দামত দি আছোঁ, 5,10,000 টকা। 5,10,000 টকাত দি আছে ন? আৰুতো নেগোচিয়েবল হ'বই, একদম নাম মাত্ৰ কিবা এটা হ'ব। সেই নতুন দামতকৈ আধা দামত দিছোঁ এইখন। আচ্ছা ঠিক আছে, 18 চনৰ গাড়ী। ঠিক আছে। নেক্সট আমি দেখুৱাম, এয়া এইখন হৈছে হিউণ্ডাই গ্ৰেণ্ড আইটেন 1900 স্পৰ্টছ মডেল হয়। অ'কে, গাড়ী টিপটপ কণ্ডিশ্যন আছে, পুৰা টিপটপ আছে ন? টিপটপ ফুল গাড়ী অৰিজিনেল পেইণ্টতে আছে। ঠিক আছে, টাচ স্ক্ৰীন ডিছপ্লে আছে। গাড়ীসমূহ এনে যিসমূহ গাড়ী দেখুৱাইছে সব গাড়ীতে মানে ৱাৰেণ্টি গ্যাৰাণ্টি আছে নেকি? গোটেইবোৰ গাড়ীতে আছে আপোনাৰ। কিমান দিনৰ? মানে চাওক, 20ৰ ওপৰৰ গাড়ীখিনি মই 6 মাহৰ দি দিওঁ। 20ৰ আগৰ যোনবিলাক আছে, বেছি পুৰণা গাড়ীটো মোৰ তাত নাই, আৰু ৰিফাইনেন্স নোহোৱা গাড়ী মোৰ তাত নাই। যিখিনি আছে মই মোটামুটি 3 মাহ দি আছোঁ। মানে প্ৰায় ফাৰ্ষ্ট অনাৰ গাড়ী চব ফাৰ্ষ্ট অনাৰ গাড়ী। যোনখনে চাই আপুনি ফাৰ্ষ্ট অনাৰ পাব, কোনো গাড়ী ছেকেণ্ড অনাৰ নহয়। ছেকেণ্ড অনাৰ নাই। যদিহে কোনোবা এখন গাড়ী এক্সচেঞ্জৰ গাড়ী আহে, হয়তো সেইখন এখন ওলাব পাৰে, কিন্তু মই যিখিনি মই নিজে ডাইৰেক্ট পাৰ্চেজ কৰি আনো চব ফাৰ্ষ্ট অনাৰ। ফাৰ্ষ্ট অনাৰ চব। আচ্ছা ঠিক আছে। এয়া কিমান চনৰ কৈছিলে? এখন আপোনাৰ 19ৰ। আচ্ছা, প্ৰাইচ কিমান ৰাখিছে? এখন আপোনাৰ 4.5 লাখ টকা ৰাখিছে। আচ্ছা, নতুন কিমান? নতুনটো আপোনাৰ 8 লাখ টকা গ্ৰেণ্ড আইটেন, আপুনি জানেই, মানে আধাতকৈ কম হৈ গ'ল। আপোনাৰ 19ৰ গাড়ী। আচ্ছা, এয়া কি গাড়ী? এখন আপোনাৰ চুইফ্ট 2021ৰ। 2021ৰ চুইফ্ট হয় না? 21ৰ চুইফ্ট হয়। চাওক, আফটাৰ মাৰ্কেট 10.5 ইঞ্চ ডিছপ্লে লগা আছে, বেক কেমেৰা লগোৱা আছে। আচ্ছা, ফুল গাড়ী অৰিজিনেল পেইণ্ট।
ওকে কোনো টাচ আপ হোৱা নাই গাড়ী ঠিক আছে এখন গাড়ী আপোনাৰ একদম ধুনীয়া এটা দামত দি আছোঁ 5,90,000 টকা 21 চনৰ চুইফ্ট মাৰ্কেট ট্ৰাই কৰি ল'ব ওকে 5,90,000 টকাত দি আছোঁ মই আচ্ছা ঠিক আছে নেক্সট আমি দেখুৱাম এইখন কি গাড়ী এখন আপোনাৰ সেম ডিজায়াৰ 1900 পেট্ৰল ভেৰিয়েণ্ট হয় আপোনাৰ এখন চাই লওক এখন গাড়ীটো আপোনাৰ আফটাৰ মাৰ্কেট বহুতখিনি বস্তু লগোৱা আছে আচ্ছা ফুল গাড়ী ক্ৰম কিট লগোৱা আছে আফটাৰ মাৰ্কেট 10.5 ইঞ্চ ডিসপ্লে লগোৱা আছে বেক কেমেৰা লগোৱা আছে এইটো এবাৰ চাই লওক এসব আফটাৰ মাৰ্কেট লগোৱা আছে মানে সব ওয়ার্কিং আছে না 4 আফটার মার্কেট লগোৱা আছে মানে গাড়ী এটো ফিলিং হ'ব দিয়া নাই যে একদম মানে এখন টপ মডেল বনোৱা আছে টপ মডেল হয় বুলি ফিলিং হ'ব দিয়া হয় টপ মডেল বনোৱা আছে আৰু এখন গাড়ী মই 5,25,000 টকা একদম ফাইনেল দামটো দি দিছো 5,25,000 টকা মই দি দিম হয় আচ্ছা ঠিক আছে নেক্সট এখন দেখুন এখন টাটা পাঞ্চ 2023 সাত মানে 8 মাহ পুৰণি গাড়ী ঠিক আছে এখন গাড়ী আপোনাৰ কতটো স্ক্ৰেচ নাই চাই লওক এবাৰ ফুল গাড়ী অৰিজিনাল পেইণ্টত আছে টাটা পাঞ্চ 23 আৰু এখন আপোনাৰ মই 6.5 লাখ টকা লগাইছো নতুন দাম আপোনাৰ 8.5 লাখৰ ওপৰত আহে 8.5 লাখ নতুন দাম মই আপোনাক শুনি ভিডিঅ ফাৰ্ষ্ট টাইমে কৈছিলো ভিডিঅ যে নতুন গাড়ী লওক 1 লাখ 2 লাখ টকা কমত লওক সেই ব্ৰেণ্ড নিউ শ্ব'ৰুমত থকা গাড়ী নিচিনাই পাব আচ্ছা ঠিক আছে নেক্সট আৰু দেখুৱাম দৰ্শকসকল আৰু গাড়ী আছে তেওঁলোকৰ পাৰ্কিঙত তো আৰু গাড়ী ৰখাই আছে ইনোভা ক্ৰিষ্টা আহি আছে ইনোভা ক্ৰিষ্টা ডিলাৰত আহি পোৱাহি নাই গতিকে আহি পালা আমি 21 সেইখন আপোনাৰ ক্ৰিষ্টা 21 কিমান চলিছে এখন আপোনাৰ 65,000 জেনুইন মানে 21 ক্ৰিষ্টা আৰু কোনো বিসংগতি নাই কোনো ফুল গাড়ী অৰিজিনাল পেইণ্টত আছে দৰ্শকসকল আমি স্ক্ৰিনত দেখুৱাই আছো ফটোৰ মাধ্যমেৰে আপোনালোকে দেখি আছে ক্ৰিষ্টা ইনোভা ক্ৰিষ্টা 21 হয় পুৰা টিপটপ আছে গাড়ী একদম A1 কন্ডিশন আছে আচ্ছা আৰু নতুন এখন ক্ৰিষ্টা যদি ওলাব যায় কিমান পৰিব আপোনাৰ এখন মোটামুটি 22.5 লাখ মান টকা আহে আপোনাৰ ইয়াত কিমান ৰাখিছে মোৰ ইয়াত আপোনাৰ মিনিমাম 5 লাখ টকা কমতটো পাবই 5 লাখ টকা কমত মানে কিমান পৰিল মোটামুটি ধৰক 18 লাখ পাই যাব 18 লাখত পাই আছে আৰু আমি ধুনীয়াকৈ গাড়ী দেখুৱাই আছো ফাইনান্সৰ ব্যৱস্থাটো আছে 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 অসমৰ যিকোনো প্ৰান্তৰ পৰা আহিলে ক্ৰিষ্টা বুলি নহয় সকলো গাড়ী ফাইনান্সত হ'ব হৈ যাব ন ক্ৰিষ্টা ফাইনান্সত নিবলৈ ডাউন পেমেণ্ট কিমান দিব লাগিব মোটামুটি প্ৰফাইল ভাল থাকিলে 5 পৰা 7 লাখ টকা ওলাই যাব আচ্ছা ঠিক আছে আমি এইখন গাড়ী দেখুৱাই আছো এইখন কি গাড়ী এখন আপোনাৰ আৰ্টিগা ZXi মডেল হয় এখন আপোনাৰ 20 আৰ্টিগা ঠিক আছে পুশ বটন এলয় গুটেখিনি আছে আৰু এখন গাড়ী নতুন ওলাব গলে 12.5 লাখ মান টকা আহে আচ্ছা সব মানে ওয়ার্কিং কন্ডিশন আছে টিপটপ আছে কন্ডিশন আছে একো ইস্যু নাই একদম দিয়া দামটো কৈ দিছো আপোনাক এটা বাৰ্গেনিং নহব 860 8,60,000 টকা নতুন কিমান 12.5 লাখ টকা আহে আচ্ছা 12.5 লাখ নহয় 8,60,000 টকাত আছে আৰু বাৰ্গেনিং নহব ঠিক আছে নেক্সট এয়া দেখুন সুইফট এখন আমরা সুইফট 17 এর সুইফট ঠিক আছে রানিং সবচেয়ে কম হয়েছে 39,000 17 চনৰ সুইফট বহুত কম রানিং হয়েছে চাৰিটা টায়াৰ নতুন ঠিক আছে টিপটপ আছে না মিউজিক সিস্টেম পাওয়ার স্ট্রিং 4 পাওয়ার উইন্ডো সব রানিং আছে না কমপ্লিট মোৰ গাইড সব রানিং পাব আচ্ছা এনেকুৱা নহয় যে কিবা এটা মিস আছে একো মিসিং নাই ফুল ওয়ার্কিং হ'ব সব যিখিনি আপুনি ফিচার্স থাকিব গুটেখিনি ওয়ার্কিং থাকিব আচ্ছা প্রাইস কিমান লগাইছে এখন প্রাইস আপোনাৰ একদম দিয়া দামটো 4.5 লাখ টকা আচ্ছা ঠিক আছে নেক্সট ওয়াগনার দেখো ওয়াগনার 2016 ৰ ওয়াগনার হয় আপোনাৰ ফুল গাড়ী অৰিজিনাল পেইণ্টৰ ওয়াগনার এখন গাড়ী মই আপোনাৰ 3,30,000 টকা দি আছো 3,30,000 টকা দি দিম ওয়াগনার না 16 আচ্ছা ঠিক আছে নেক্সট হোন্ডা এখন দেখো হোন্ডা এখন ক্রেটা হয় ক্রেটা 2020 মডেল ঠিক আছে সব চাৰিটা টায়াৰ নতুন মই লগাইছো এখন S প্লাস হয় ঠিক আছে এখন S প্লাস এখন খালি সানৰুফটো বাহিৰে গুটে ফিচার্স আছে আচ্ছা যেনেকে আপোনাৰ পুশ বটন আছে এলয় মই আফটাৰ মাৰ্কেট লগাই দিছো এম্বিয়েন্ট লাইটিং আছে আফটাৰ মাৰ্কেট বেস টিউব লগোৱা আছে গাড়ী A1 কন্ডিশনত আছে আৰু এখন গাড়ী নতুন কিনিব গলে আপোনাৰ 15,26,000 মান টকা আহে 15,26,000 টকা আহে মই এখন আপোনাৰ একদম ফাইনেল দামটো কৈ দিছো 10,80,000 টকা দি দিম এখন 10,80,000 টকা 80,000 এসা আপোনালোকে দেখুৱাই আছো গাড়ী প্ৰজেক্টৰ হেডলাইট আছে নতুন কিনিব গলে 5 লাখ টকা বেছি পৰিব গতিকে 5 লাখ টকা কমি গল ডাইৰেক্ট গাড়ী দাম পাৰ্কিঙত আৰু গাড়ী আছে পাৰ্কিঙত কি গাড়ী আছে দাদা পাৰ্কিঙত আপোনাৰ অল্টো পৰা ধৰি অল্টো
তাৰপিছত আপোনাৰ ৱেগেনাৰো আছে, নিউ লুক্সৰ ৱেগেনাৰ আছে, তাৰপিছত আপোনাৰ আছে ইয়ন, তাৰপিছত আপোনাৰ 7 চিটাৰ কম বাজেটত যদি মানে লাগে, প্ৰায় মডেলৰ গাড়ী আছে, প্ৰায় 7 কোম্পানীৰ চিটাৰ গাড়ী কম আছে। বাজেটত যদি কোনোবা গাড়ী বিচাৰে, ৰেডি গো প্লাছ আছে, প্লাছ আপোনাৰ ড্ৰাইভাৰ আছে, প্লাছ চব 7 চিটাৰ কম বাজেটত। সেইবিলাক আমি দেখুৱাহি নাই কাৰণ বহুত দীঘল হ'ব, ভিডিঅ'টো ব্ৰেজা আমি পাব, দীঘল কৰিব ডিজেল এটা বিচৰা দেখিলে নাই। পেট্ৰল এটা ব্ৰেজা আছে 2021ৰ আচ্ছা ব্ৰেজা, আচ্ছা তেনেকুৱা গাড়ী পাব। প্লাছ আপোনাৰ মোটামুটি আহিবলগীয়া যিখিনি গাড়ী আছে SUV গাড়ী, সেইখিনি আপোনাৰ ধৰক স্কৰ্পিঅ আহি আছে, XUV 500 পাই যাব। হয়, ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে DV প্ৰিমিয়াম কাৰৰ পৰা দাদাগৰাকীয়ে, স্বত্বাধিকাৰী দাদাগৰাকীয়ে পাৰ্ট বাই পাৰ্ট প্ৰত্যেকখন গাড়ী দেখুৱাইছে, মডেল জনাইছে, দাম জনাইছে। এই পৰ্যন্ত চাই যদি আপুনি ভাবিছে যে আপুনি টপ মডেলৰ গাড়ী, ইয়াত দেখুওৱা টপ মডেলৰ গাড়ী আপুনি নিব পাৰিব, আপোনাৰ বাজেটত পৰিছে, তেতিয়াহ'লে ডিছপ্লেত মই নাম্বাৰ দি দিছোঁ, এই নাম্বাৰৰ সৈতে আপোনালোকে যোগাযোগ কৰক। কেৱল গাড়ী কিনিম বুলিয়ে যে যোগাযোগ কৰিব সেয়া নহয়, আপোনালোকে ইনকুৱাৰী কৰিব পাৰে যে আপোনাৰ কি গাড়ী পচন্দ বা কি গাড়ী লাগে। ইয়াত নেদেখা গাড়ীও আপুনি ইনকুৱাৰী কৰি সুধি ল'ব পাৰে। আহি থকা দিনত DV প্ৰিমিয়াম কাৰ আকৌ নতুন ষ্টকত আহিম, চাই থাকিব খবৰ ইত্যাদি। মোৰ এই চেনেল ইউটিউব, ফেচবুক যিকোনো এণ্ডলত চাই ফ'ল' ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে মই কাৰণ ধৰণৰ উপস্থাপন সকলোতকৈ আগতে আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে। আৰু এটি শ্বেয়াৰৰ জৰিয়তে আনকো অৱগত কৰাবলৈ নাপাহৰিব, যাতে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে আনে অৱগত হৈ গাড়ীৰ বিষয়ে গম পায়, ষ্টকৰ বিষয়ে গম পায়, বাজেটৰ বিষয়ে গম পায় আৰু গাড়ী ক্ৰয় কৰি যাতে উপকৃত হয়।